বৰপেটাত বেটেৰী ৰিক্সাখনক পিলপিলি বুলি কয় আৰু তাতেই জাপ মাৰি উঠি ললো মই। বৰপেটাৰ হলি কথাটো মই কবই নালাগে, দেখিয়ে বিদেশে ইয়াৰ কথা প্ৰসিদ্ধ। আৰু তাতে মই উপস্থিত হৈ আপোনালোকৰ কেইবাগৰাকীকো লগ পালো, ফটো উঠিলো, ভিডিঅ' কৰিলো আৰু বৰপেটা সত্ৰৰ চাৰিওদিশ চাবলৈ বুলি ভিতৰলৈ আগুৱাই গলো। ইয়াত পিছে হলি 3 নম্বৰ দিনা খেলা হয়, সেইবাবে আজিৰ ভিৰ অলপ কম। কপালত ফুট এটা লৈ আগবাঢ়ি আহি দেখিলো শ্ৰীকৃষ্ণৰ কালি আদমনৰ এক দৃশ্য। তাৰ আগলৈ ডেকাসকলে নৃত্য প্ৰদৰ্শন কৰি আছিলে, ভাবিলো ময়ো এপাক নাচি দিওঁ নেকি, কিন্তু মই নাচিলে পগলা ফৰিং এটাই জঁপিয়াই থকাৰ নিচিনা লাগে, সেইবাবে নগলো। কীৰ্তন ঘৰত কি যাদু আছে নাজানো, ইমান মানুহৰ মাজতো ইয়াৰ পৰিৱেশটোত কিবা এটা শান্তি আছে। এবাৰ আহিলে উভতি যাবৰে মন নাযায়। বহু সময় তাতে কটাই উভতাৰ বাটত দেখা পালো এখন বাঘৰ মুখা। মই বোলো মোৰ কপি কৰিলে বাঘ হৈ নাযায় কোনো দেই। বাৰু সেইবোৰ বাদ দিয়ক, সাংঘাতিক ফিচকাৰী এটা চাই বৰপেটাৰ ফেমাছ আলু ভাজা খাই মই ঘৰলৈ উভতিলো। এইটো ছিৰিজৰ ইয়াতে সমাপ্তি, আন এটা ভিডিঅ'লৈ মই আকৌ আহিম। বাই।